समग्र राज्यमा अहिले महामारी कोरोनाको त्रास चलिरहेको बेला मान्छेलाई खाना लाउन भने अप्ठ्यारो भइरहेको छ। यसैबीच मानवताको सुन्दर निदर्शन देखाएका छन् गुवाहाटीका मेहबुब रमानले। गुवाहाटीका विभिन्न प्रान्तका मन्दिर जस्तै वशिष्ठ मन्दिर, नवग्रह मन्दिर, गीता मन्दिर, कामाख्या मन्दिर आदिमा रहेका जीवजन्तुहरू जस्तै बाँदर, कुकुर, गाई, गोरु र बाटोमा बस्ने गरिबहरूलाई खाद्य दिएर आएका छन् मेहबुब रमानले। साथै जनताको लागि दिनरात खटिएर बसेका प्रहरीहरूलाई पनि खाद्य दिएका छन्। कोरोना कारण यो समयमा उनको यो कार्यले धेरैलाई प्रेरणा दिनेछ। নমস্কাৰ, প্ৰথমতে মই আপোনালোকৰ এই নিউজ চেনেলটোক ধন্যবাদ জনাইছোঁ। আমি এনেকুৱা ধৰণৰ কাম কেৱল দুখীয়া দৰিদ্ৰতাৰ মাজতেই নহয়, আমি বাটৰ জীৱ জন্তু সকলোকো দি আহিছোঁ। আৰু গুৱাহাটী মহানগৰীত থকা কামাখ্যা মন্দিৰ, নৱগ্ৰহ বৈশিষ্ট্য, গীতা মন্দিৰ, তাত থকা বান্দৰখিনিকো আমি খাদ্য যোগান ধৰি আহিছোঁ। চ' এইটো এটা মই ভাবোঁ এটা সুযোগ মোৰ কাৰণে। আৰু কৰোণা ভাইৰাছ কভিড-19 মহামাৰীটোৰ লকডাউনৰ সময়তেই এইখিনি কাম কৰিবলৈ পাই সঁচাকৈ আনন্দিত। আৰু মই এইটোৱে অনুৰোধ জনাওঁ আপোনালোক সকলোকে, বিশ্ববাসী, অসমবাসীক, যে এনেকুৱা ধৰণৰ কাম কেৱল ময়ে কৰিছোঁ তেনেকুৱা কথা নহয়, বা বিশেষ এটা বাধ্যতামূলক কভিড-19 লকডাউনৰ সময়তে মই কৰিব পাৰিছোঁ তেনেকুৱা ধৰণৰ কাম, তেনেকুৱা ধৰণৰ একো কথা নহয়। আমি দৈনন্দিন জীৱনত আমি সকলো সময়তে তেনেকুৱা কাম কৰিব পাৰোঁ। আপোনালোক ওলাই আহি কৰিব লাগিব তেনেকুৱা একো কথাও নহয়। নিজৰ ঘৰৰ পদূলিতে আপোনালোকৰ ৰান্ধনীশালত এওঁলোকৰ কাৰণে অকণমান খাদ্য প্ৰস্তুত কৰিব। আৰু আপোনালোকৰ ওচৰ চুবুৰীয়া অঞ্চলতে দৰিদ্ৰতাৰ লগতে, দৰিদ্ৰ মানুহখিনিৰ লগতে জীৱ জন্তুখিনিক দিবলৈ চেষ্টা কৰক। আৰু এনেকে যেতিয়া আমি সকলোৱে আগুৱাই আহিম তেনেকুৱা ধৰণৰ কাম কৰিবলৈ আমি চেষ্টা কৰিম, চাগে এদিন দৰিদ্ৰতা নাইকিয়া হৈ যাব আমাৰ মাজৰ পৰা আৰু সুস্থ সমাজ গঢ়ি উঠিব। আৰু ঠিক সেই সুস্থ সমাজখনক এওঁলোক জীৱ জন্তুবোৰকো আমাৰ বহুতেই দৰকাৰ, কাৰণ প্ৰকৃতি থাকিলেহে আমি জীয়াই থাকিম, আমি জীয়াই থাকিলেহে প্ৰকৃতি জীয়াই থাকিব, প্ৰকৃতিক জীয়াই ৰাখিব লাগিব। আৰু প্ৰকৃতি বহুতেই ধ্বংস কৰিছে, অজানিতেই হওক, কিছু এচাম মানুহে হাবি জংঘলবোৰ কাটি তহিলং কৰিছে। চ' সেইবোৰ কৰিব নালাগে, সেইবোৰ নকৰি তেওঁলোকৰ কাৰণে যিখিনি সুবিধা দিব লাগে আমি সেইখিনি সুবিধা প্ৰদান কৰিব লাগে। আৰু এদিন যেতিয়া আমি সকলোৱে আগুৱাই আহি এনেকুৱা ধৰণৰ কাম কৰিম, সঁচাকৈ আনন্দিত হ'ম নিজকেও, আৰু উৎসাহ পাব আমাৰ পৰা আৰু দুই এজন মানুহে। চ' এখন সুস্থ সমাজ গঢ়িব পাৰিম আমি নিশ্চয়। চ' আৰু লগতে এই মহামাৰীটোৰ লগত যুদ্ধ কৰিবলৈ আমাৰ যিখিনি প্ৰিকুৱেশ্যনছ, যেনেকৈ মাস্ক, চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগে, কেৱল এই কভিড-19 বা এই কৰোণা ভাইৰাছটোৰ এই মহামাৰীটোৰ কাৰণেই যে আমি নিজৰ প্ৰিকুৱেশ্যনছখিনি ল'ব লাগিব তেনেকুৱা একো কথা নাই। আমি জীয়াই থকা সময়খিনিত আমি সদায় চাফ চিকুণতাৰে এনেকৈ মাস্ক, চেনিটাইজাৰ ইউজ কৰি যদি আমি চলি থাকোঁ, যিকোনো মহামাৰী আমাৰ পৰা হাত সাৰি যাব। চ' আহক আমি সকলোৱে মিলি একগোট হৈ মহামাৰীটোৰ লগত যুদ্ধ কৰোঁ। আৰু সমান্তৰালভাৱে সেই মহামাৰীটোৰ যুদ্ধৰ সময়তে যিখিনি দুখীয়া, দৰিদ্ৰতা আৰু বাটৰ জীৱ জন্তু আছে তেওঁলোককো সহায় কৰিব পাৰোঁ। ধন্যবাদ।